নমস্কাৰ মই নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই কেইটামান চাৰ্টৰ ডিজাইন লৈ আহিছোঁ মানে এইখিনি অৰ্ডাৰৰ চাৰ্ট হয় বনাই মেলি মোৰ ৰেডি হৈ গৈছে যিহেতু বিহু ওচৰ পালেহি এতিয়া বহুতো অৰ্ডাৰ আহিছে আৰু একেলগে মই কেইটামান চাৰ্ট পেকিং কৰিবলৈ লৈছোঁ তাকে আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ আপোনালোকে ইয়াৰ ডিজাইন চাই পেলাই আপোনালোকে অৰ্ডাৰ কৰিবও পাৰিব বাৰু আৰু এইফালে সেয়া চাৰ্টখিনি মই ইয়াতে ইষ্ট্ৰি কৰি পেলাই মেলি থৈছোঁ তাকে এটা এটাকৈ আপোনালোকক দেখাম তাৰপিছত জাপি পেলাই মই পেকিং কৰিম আৰু এইখিনিতে আপোনালোকক কৈ থওঁ যিসকলে মোৰ আগৰ চাৰ্টৰ ভিডিঅ'বিলাক চাইছে আৰু সেই ভিডিঅ' চায়ে আপোনালোকে অৰ্ডাৰ কৰিছে মোক আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰি ল'ব যাতে মই আগলৈ এনেকুৱা চাৰ্টৰ ডিজাইনবিলাক আনি থাকিলে আপোনালোকে চাবলৈ পাই থাকিব তেতিয়া আহক ডিজাইনখিনি চাওঁ আৰু এতিয়া মই চাৰ্টখিনি আপোনালোকক দেখাম কিন্তু এইফালে তন্ময়কো লৈ লৈছোঁ এটা ডিজাইন মানে একেলগে দেখাম বুলি সেয়ে তন্ময় প্ৰথমতে আপোনালোকক দেখাইছোঁ এইফালে এইটো মুগা কালাৰৰ চাৰ্ট হয় এইটো ধেমাজিৰ পৰা অৰ্ডাৰ দিছে দেউতাক আৰু ল'ৰাৰ কাৰণে আৰু এইটো হৈছে ল'ৰাটোৰ কাৰণে আৰু এইটো মানে দেউতাক আৰু ল'ৰাটোৱে টুইনিংকৈ পিন্ধিব একেলগে বিহুত এইফালে ইয়াৰ হাতত ধুনীয়াকৈ ডিজাইন আছে আৰু এইফালে বেকত দেখাইছোঁ এয়া বেকত চব আৰু এইফালে ডিজাইনটো অলপ ওচৰৰ পৰা দেখাই দিছোঁ এয়া ৰঙা ফুলটোৰ মাজে মাজে গ'ল্ডেন কালাৰৰ ফুল এটাও আছে এয়া গুণাৰ আৰু সেয়াই প্ৰথমতে আপোনালোকক সেই দুটা দেখাই ল'লোঁ আৰু নেক্সট আপোনালোকক দেখাই আছোঁ আৰু এতিয়া নেক্সট চাৰ্টটো দেখাবলৈ লৈছোঁ এইটো এইটো কলাৰটো চাওক এতিয়া চাৰ্টৰ কলাৰ দিয়া হৈছে মানে হাফ কলাৰ দিয়া হোৱা নাই হাতত লগাই দিয়া হৈছে ধুনীয়াকৈ আৰু এইটো এয়া হাতত ধুনীয়াকৈ ডিজাইন দিয়া আছে এইটো বোৱা কাপোৰ হয় তাৰপিছত বোৱাৰ ডিজাইনত বহুত ধুনীয়া কাপোৰ কটনৰ আৰু এয়া এটা চাইডে দি থোৱা আছে ডিজাইনটো খুব ধুনীয়া এটা ডিজাইন আৰু এতিয়া মই নেক্সট চাৰ্টটো দেখাবলৈ লৈছোঁ ব্লেকত এয়া চাওক এয়া হাতত খুব ধুনীয়া অকণমানি ফুল দুটা কালাৰৰ আৰু এইটো হাফ কালাৰ আৰু এইফালে বেকত আছে বেকতো ডিজাইনটো আছে সেয়া আৰু এতিয়া নেক্সটটো দেখাইছোঁ মই এটা কলমানি ল'ৰাৰ কাৰণে এইটো আছিলে কলমানি ল'ৰা ছাৰ আৰু এইটো কলাৰ ধুনীয়া ফুল এটা দিয়া আছে বোৱা ফুল আৰু এইফালে হাতত ব্লেকত বোৱা ফুল আছে এয়া বোৱা ফুল এইটো ছবছৰীয়া ল'ৰাৰ কাৰণে অৰ্ডাৰ কৰিছে এইটো শিৱসাগৰৰ পৰা অৰ্ডাৰ কৰিছে আৰু এতিয়া মই নেক্সট চাৰ্টটো দেখাইছোঁ এই চাৰ্টটো আপোনালোকে আগৰ ভিডিঅ'ত আপোনালোকে দেখিছে চাগে এইটো চাৰ্ট এইটো বগা কাপোৰটো পিয়'ৰ কটন হয় আৰু এইফালে লগতে এইটো লগাই দিয়া হৈছে এইটো আপোনালোকে আগৰ ভিডিঅ'ত দেখিছে নিশ্চয় আৰু এইফালে বেকত আছে ডিজাইন আৰু এইফালে ইয়াত দহিটো লগাই দিয়া হৈছে এইটো অৰ্ডাৰ কৰিছে যোৰহাটৰ পৰা ভাইটি এজনে কৰিছে আৰু মানে আগৰ ভিডিঅ' চাই পেলাই তেওঁ অৰ্ডাৰ কৰিলে এইটো আপোনালোকে আগত দেখিছে তথাপিতো দেখুৱাই দিলোঁ আজি যিহেতু পেকিং কৰিম আৰু নেক্সট চাৰ্টটো দেখাইছোঁ এইটো ব্লেকত ব্লেকৰ ডিজাইনটো চাই লওকচোন এইফালে এইটো কলাৰটো এইফালে হাতত ফুল আছে এইটো পিছে অৰ্ডাৰ চাৰ্ট নহয় এইটো মই বনাইহে থৈছোঁ আৰু আপোনালোকৰ যদি পচন্দ হৈছে ল'ব পাৰিব এইটো 40 চাইজৰ আৰু যদি চেম টু চেম লাগে বেলেগ বেলেগ চাইজৰ আপোনালোকে মোক অৰ্ডাৰ কৰিব পাৰিব তেতিয়া মই বেলেগ চাইজত বনাই দিব পাৰিম আৰু নেক্সটটো আপোনালোকক দেখাবলৈ লৈছোঁ এটা হাফ চাৰ্ট এইটো ৱাছপ্ৰুফ বুলিও ক'ব পাৰে এয়া চাওক বোৱা কাপোৰত বনোৱা আছে খুব ধুনীয়াকৈ এয়া এইটো ডিজাইন চাৰ্টৰ ওপৰত পিন্ধিলে বেছি ভাল লাগিব এয়া হাফ চাৰ্ট আৰু আপোনালোকক যদি লাগে মোক অৰ্ডাৰ কৰিব পাৰিব বেলেগ বেলেগ চাইজৰ আৰু এতিয়া মই নেক্সট চাৰ্টটো দেখাবলৈ লৈছোঁ এইটো আমাৰ ল'ৰাৰ তন্ময় ভাগৰ চাৰ্ট এয়া চাওক এইফালে এয়া হাতৰ ডিজাইনটো এইফালে কলাৰ ডিজাইন এয়া দেখিছে এইটো মানে তন্ময় ভাগৰ যোৱা বছৰে চাৰ্ট হয় এতিয়া মানে অলপ সৰুৱে হৈছেগৈ মানে আপোনালোকে অকণমান ডিজাইনটো দেখাই দিওঁ বুলি ভাবিছোঁ মানে এনেকুৱা যদি আপোনালোকে বিচাৰে অৰ্ডাৰ কৰিব পাৰিব বেলেগ বেলেগ চাইজৰ এয়া চাওক ডিজাইনটো এনেই দেখাই দিছোঁ ইয়াত দহি আছে আৰু এই ফুলটো বদলি যদি আপোনালোকে বেলেগ ফুল বিচাৰে সেইটো পাব ডিজাইনটো অলপ দেখাই দিছোঁ এইটো হ'ল মুগা ৰচিল কাপোৰ মুগা কালাৰৰ ৰচিল কাপোৰ হয় আৰু এতিয়া যিকেইটা চাৰ্টৰ অৰ্ডাৰ আহিছে সেইকেইটা মোৰ আগৰ ভিডিঅ' চাই পেলাই তাত ফোন নম্বৰ দিয়া আছিলে চাই পেলাই মানে মোক অৰ্ডাৰ কৰিছে কণ্টেক্ট কৰিছে আৰু যদিও মোৰ আগৰ ভিডিঅ' চোৱা নাই নতুনকৈ এইটো ভিডিঅ'ত কোনোবা আহিছে আপোনালোকে মোৰ আগৰ ভিডিঅ'বিলাকো চাব পাৰিব তাতো কিছুমান ডিজাইন আছে আৰু লগতে হোৱাটছএপ নম্বৰ ফোন নম্বৰ সকলো দিয়া আছে আপোনালোকে চাবচোন মোৰ চেনেলটোত গৈ পেলাই আৰু নেক্সট ভিডিঅ'টোত আপোনালোকক আৰু কেইটামান ডিজাইন দেখাম মানে যিকেইটা অৰ্ডাৰ আছে অৰ্ডাৰ কামকেইটা কৰি লওঁ তাৰপিছত আপোনালোকক ভিডিঅ' কৰি দেখাম
আর আকৌ কৈ দিছো আপোনালোকে মো চ্যানেলটো যদি সাবস্ক্রাইব নাই কৰা সাবস্ক্রাইব কৰি লব তেতিয়া নোটিফিকেশন বিলাক পাই থাকিব তেতিয়া আজি ভিডিওটো ইমানতে সামৰিছো ধন্যবাদ।